ঘৰত দেউতা মাক সকলে চিন্তা কৰি থাকে সোনকালে বিয়াখনো পাতি লব লাগে কাৰণ মোক বহুত দেউতাক মাকে কয় যে আজিকালি আমাৰ ছোৱালীসকলে বহুত দেৰিকৈ বিয়া পাতে মোৰ এটাই অনুৰোধ বাল্য বিবাহ হব নালাগে দেৰিকৈও বিয়া হব নালাগে সময়ত বিয়া হব লাগে আৰু সময়ত বিয়া হৈ সময়ত সন্তান জন্ম দিলেও মেটাৰ্নেল মৰ্টেলিটি বহু গুণে কমি যায় মই যিখিনি কথা কৈ আছো বিজ্ঞানৰ দৃষ্টিভংগীৰ পৰা কৈ আছো আমাৰ মেটাৰ্ণেল মৰ্টেলিটি ৰোধ কৰাৰো আন এটা ডাঙৰ বিষয় হৈছে আজি এই প্ৰসংগটো মই কিয় উল্লেখ কৰিছো যে আপোনালোক কিছুমানে এনেকুৱা মেডিকেল কলেজত যাব য'ত ষোল্ল সোতৰ বছৰতো কিছুমান ছোৱালী দেখিব যোনে সন্তান জন্ম দিব আহে ডক্তৰ বিলাক পুৰুষ হ'লে কথা পাতিব নোৱাৰি মহিলা হলেও ডৰ ইটাৰ ইটোৰ পিছত যিটো কাম থাকে আপোনালোকে মহিলাসকলৰ লগত কিছু সময় খৰচ কৰিব পাৰে আমাৰ এটা ডাঙৰ কথা হ'ল যে আমি সদায় আমাৰ কন্যা সন্তানসকলক বুজাব লাগে যে সঠিক সময়ত আমি যাতে সন্তান জন্ম দিওঁ অসমত বাল্য বিবাহৰ কাৰণে আমাৰ মেটাৰ্নেল মৰ্টেলিটি বহু গুণে বেছি আছিল যোৱা চাৰি তিনিটা বছৰত আমি বাল্য বিবাহৰ বিৰুদ্ধে যথেষ্টখিনি যুঁজ কৰিছোঁ আৰু লাহে লাহে অসমত বাল্য বিবাহ কমিছে কিন্তু আইনৰ ভয়ত যিটো কমে সেইটো এজন ব্যক্তি এখন আসনৰ পৰা আঁতৰি যোৱাৰ পিছত সি তেনেকুৱা ধৰণৰ কথা নোহোৱাও হৈ যায় ঘৰত দেউতা মাক সকলে চিন্তা কৰি থাকে সোনকালে বিয়াখনো পাতি লব লাগে কাৰণ মোক বহুত দেউতাক মাকে কয় যে আজিকালি আমাৰ ছোৱালীসকলে বহুত দেৰিকৈ বিয়া পাতে মোৰ এটাই অনুৰোধ বাল্য বিবাহ হব নালাগে দেৰিকৈও বিয়া হব নালাগে সময়ত বিয়া হব লাগে আৰু সময়ত বিয়া হৈ সময়ত সন্তান জন্ম দিলেও মেটাৰ্নেল মৰ্টেলিটি বহু গুণে কমি যায় মই যিখিনি কথা কৈ আছো বিজ্ঞানৰ দৃষ্টিভংগীৰ পৰা কৈ আছো আমাৰ ৰোধ কৰাৰো এটা ডাঙৰ হৈছে প্ৰসংগটো মই কিয় উল্লেখ কৰিছো যে আপোনালোক কিছুমানে এনেকুৱা মেডিকেল কলেজত যাব য'ত ষোল্ল সোতৰ বছৰতো কিছুমান ছোৱালী দেখিব যোনে সন্তান জন্ম দিব আহে ডক্তৰ বিলাক পুৰুষ হলে কথা পাতিব নোৱাৰি মহিলা হ'লেও ডক্তৰৰ ইটাৰ ইটোৰ পিছত যিটো কাম থাকে আপোনালোকে মহিলাসকলৰ লগত কিছু সময় খৰচ কৰিব পাৰে আমাৰ এটা ডাঙৰ কথা হ'ল যে আমি সদায় আমাৰ কন্যা সন্তানসকলক বুজাব লাগে যে সঠিক সময়ত আমি যাতে সন্তান জন্ম দিওঁ অসমত বাল্য বিবাহৰ কাৰণে আমাৰ মেটাৰ্নেল মৰ্টেলিটি বহু গুণে বেছি আছিল যোৱা চাৰি তিনিটা বছৰত আমি বাল্য বিবাহৰ বিৰুদ্ধে যথেষ্টখিনি যুঁজ কৰিছোঁ আৰু লাহে লাহে অসমত বাল্য বিবাহ কমিছে কিন্তু আইনৰ ভয়ত যিটো কমে সেইটো এজন ব্যক্তি এখন আসনৰ পৰা আঁতৰি যোৱাৰ পিছত সি তেনেকুৱা ধৰণৰ কথা নোহোৱাও হৈ যায়